Hello friends, স্বাগতম জনাইছো মোৰ এটি নতুন ভিডিও লৈ চাই থাকিব চন্দ্ৰমাজ হ্যান্ডৱৰ্ক এণ্ড মোৰ আজিৰ ভিডিওত মই দেখুৱাবলৈ লৈছো দুখন ফেব্ৰিক কৰা মুগাৰ মেখেলা ইয়াৰে প্ৰথমখন মেখেলা ফেব্ৰিক কৰোতে মই কিছুমান ভুল কৰিছিলো কি ভুল কৰিছিলো সেই বিষয়ে জনাম আৰু দ্বিতীয়খন ফেব্ৰিক ইয়াত মই কৰি দেখুৱাইছো গতিকে ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে যিসকলে এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই দিব তেতিয়া হলে মই ভিডিও আপলোড দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব এইটো ৰঙৰ হৈতে মিহলি কৰিব পৰা এটা আঠা হয় ইয়াৰে অকণমান লৈ মই ৰংখিনি মিহলি কৰি লওঁ প্ৰথমে মই মেখেলাখনত ফুলখিনি এনেদৰে পেঞ্চিলেৰে আঁকি থৈছিলোঁ আৰু এতিয়া ৰং কৰিবলৈ লৈছোঁ মেখেলাখন ৰং কৰা হৈ গ'ল এতিয়া লগাম 3D আউটলাইনাৰ গ্লিটাৰ ৰংখিনি ভালদৰে শুকোৱাৰ পাছতহে গ্লিটাৰ আৰু পাথৰ লগাব লাগে প্ৰথম মেখেলাখন ফেব্ৰিক কৰোঁতে মইও জনা নাছিলোঁ আৰু এইখিনিতে মই ভুল কৰিছিলোঁ
ফেব্রিক করা প্রথমখন মেখেলা আর রংখিনি শুকার আগতে পাথরখিনি লগা বাবে এয়া সব কেনেকুয়া হয়েছে আর এয়া সব রংখিনি শুকার পাছত লগাইছিল এইখিনি শুকার আগতে লগাইছিল মই করা ভুলবুর যেন আপনালোকে নকরে আর ফেব্রিক করতে হতে রংবুর শুকার পাছত গ্লিটার আর পাথর লগাব ভিডিওটো চাই কেনে পালে জানাব ভাল লাগিলে লাইক শেয়ার কমেন্ট করবলে নপাহরিব